সেইটো কাৰণে লগাইছোঁ, কিন্তু অন্য শাখাডাল কম ধরা আপনার এই যদি অমিতা তার মাজতে আমি বিভিন্ন অকল অমিতাই নয় আমি দেখিছো আম দেখিছো মেগনি দেখিছো এই পদ্ধতিটো আপনি খেতি করছি কেনকা চিন্তা লিখেন করেছিল আজি তারিখত কৃষি ক্ষেত্রখনত সফলতার দিকত আগবাড়ি হলে নিশ্চিত কৃষি পদ্ধতিটো আটাইতকৈ গুরুত্বপূর্ণ কৃষি পদ্ধতি আর সেই উদ্দেশ্য লয়ে মানে তেনেকুৱা ধরনে করবলে চেষ্টা করেছো, যেহেতু আগতর যখন মোট ডর বাড়ি দেখি হয় হল তার মাজতে অনায়ন খেতে করা আছে আর সেইখনতকৈ এখন আর অল্প বেলেগ রূপত গুরুত্ব চেষ্টা করছো। প্রথম বছরতে মানে ইয়াত বেঙেনাও লগাইছিলো, তারপরে আমিতা, তারপরে মই ধুনীয়াকে লগাইছিলো, ভোজ জলকীয়া লগোৱা সময়ত, লগাওতে একেলগে লগাইছিলো ভোজ জলকীয়া আৰু অমিতা, তাৰপিছতে এনেকৈ বেঙেনাও লগাইছিলো বাৰু, তাৰমানে তাৰ মাজত থাকিলে, প্ৰথমতে মই জলকীয়াখিনি যেতিয়া শেষ হল, তাৰপিছতে অমিতাখিনি আৰম্ভ হৈছিলে, সেইটো কাৰণে অমিতাবোৰ যে মোৰ প্ৰায় এফুটমানৰ পৰা তার মাজত মই দুই এজোপাকৈ তেনেকুৱা কমলা, এই কমলা এজোপা হৈতে হৈতে বৰ বিশেষ ডাঙৰ নহয়, সৰু সৰু হয়, জোপোহা হয়, তেনেকুৱা কমলা মাজত মই ক'ৰবাত ক'ৰবাত লগাই থৈ দিয়া আছে। এতিয়া কথাটো হ'লগে ইয়াত এতিয়া উদ্যান শস্যখিনি পৰ্যায়ক্ৰমে কৰাৰ উপৰিও ভৱিষ্যতে মই ইয়াতো আৰু কিছুমান ঋতুকালীন শস্য মই কৰিব নোৱাৰোঁ, এতিয়া সেইটো কাৰণে যেতিয়া এইখিনি এটা পৰ্যায় পাবগৈ তেতিয়া ইয়াত মই পশুপালন কৰিম, মানে ছাগলী পালন কৰিম, যিখিনি জৰিয়তে বা পশুপালনৰ জৰিয়তে যিখিনি মূল মূত্ৰ পাওঁ সেইখিনি মই ইয়াত জৈৱিকভাৱে যিহেতু মই গোটেই কামবিলাক কৰি আছোঁ সেইখিনি তাত ব্যৱহাৰ কৰিম। মানে যেতিয়া মানে এইটো হেৰি আম থাকিব, তামোল থাকিব আৰু মেগুন থাকিব, সেই সময়ত আপুনি এইবিলাক খেতি কৰোঁ নহয় তলত, গতিকে সেই টাইমত আপুনি পশুপালনৰ পশুপালন কৰিম, ঘাঁহটো গজিব পাৰিব, ঘাঁহটো গজিব পাৰিব, নিশ্চয় এটা সুন্দৰ কথা, যিহেতু মই তাত তেনেকুৱা ধৰণে এতিয়া কিছুমান কাম কৰিবলৈ লৈছোঁ আৰু আজিৰ তাৰিখত মানে কেৱল ঋতুকালীন শস্যৰ ওপৰত কৰিব নোৱাৰি, ভৰসা কৰিব নোৱাৰি বা সঠিক বিনিময় পোৱা নাযায় আৰু কেৱল সেইটোৰ উপৰিও আৰু যদি এডৰা মাটিটো যদি উদ্যান শস্য কৰা হয় কেৱল এটা খেতিটো ইমান এটা সফলতা মই দেখিব নোৱাৰি, যদিহে দুই তিনিটা একেলগে কৰা হয়। সৰু বুলি ক'লে আচলতে এডোখৰ মাটিতে বহুত কিবা কিবি কৰিব পাৰে তলৰ পৰা ওপৰলৈ, মই যে এতিয়া ক'লোঁ এই যে এতিয়া তামোলবোৰ লগাইছোঁ তাত হয়তো মই ভৱিষ্যতে পাণ জালুকো তেনেকৈ মেহগনি গছতো দিব পাৰিম, এনেকুৱা ধৰণে এডোখৰ মাটি সেইটো কাৰণে পদ্ধতিগতভাৱে আৰম্ভণিৰ পৰা কিছুমান পৰিকল্পনা কৰিব লাগে, যিহেতু আমাৰ কিছুমান পূৰ্বপুৰুষসকলে বা আমাৰ দেউতাহঁতৰ দৰে যোনে যোনে যিবিলাক কাম কৰিছিলে অলপ আনচিজলকে, মই একেবাৰে সেই বুলিও অগ্ৰাহ্য কৰা নাই বাৰু, কিন্তু অলপ আনচিজলকে কৰাৰ কাৰণে ইমান এটা কেতিয়াবা কিবা এটা কৰোঁ বুলি ক'লেও অলপ সমস্যাত পৰিবলগীয়া হয়, গতিকে উদ্যান শস্য মানে যুগমীয়া গছ গছনি বা এটা খেতি, গতিকে পৰিকল্পিতভাৱে প্ৰথমতে আগবাঢ়িব লাগে। নিশ্চয় দাদা, বহুতখিনি গুৰুত্বপূৰ্ণ কথা কৈছে, আমাৰ
শিক্ষকসকলে বা দর্শকসকলে এই কথাখিনি মন কৰিব আৰু তেওঁলোকেও এনেকুৱা এনেকৈ কৰিব পাৰে নেকি চাব পাৰে। হয় আৰু এটা কথা কওঁ, প্ৰায় মোক এটা কথা সোধে যে ছাগলী পালন কৰিম বুলি ভাবিছোঁ, তাৰপিছতে আৰু কিছুমান উদ্যান শস্য কৰিম বুলি ভাবিছোঁ। সেইটো অকণমান ভুল ধাৰণা, কাৰণ ছাগলী পালন আৰু উদ্যান শস্য একেলগে নহয়। ছাগলীয়ে প্ৰায়বিলাক যিকোনো বস্তু অনিষ্ট কৰিব, নাখায় বুলি কেতিয়াও ক'বই নোৱাৰে। সেইকাৰণে সদায় উদ্যান শস্য এটা পৰ্যায়ত পোৱাব লাগে, অৰ্থাৎ গৰু ছাগলী ঢুকি নোপোৱাৰ পিছতহে তাত ছাগলী মেলি দিব লাগে, তেতিয়া আৰু চিন্তা নাই আৰু ছাগলী তাত এৰি দিব পাৰিব। তদুপৰি অতিৰিক্তভাৱে কিছুমান ঘাঁহ খেতি কৰিবলৈ মই এতিয়ালৈকে সেই কৰা নাই, মই ভাবিছোঁ ছাগলী আছেই, ইমান এটা প্ৰয়োজন নাই, তথাপিতো এইবোৰ নেপিয়াৰবোৰ ছাইডে ছাইডে লগাই থৈছোঁ। কিন্তু ভৱিষ্যতে তেনেকুৱাকৈ আৰু অলপ বহলাই তেতিয়া ছাগলীৰ সংখ্যাটো আৰু অকণমান বহলাম বুলি ভাবিছোঁ। ঠিক আছে, ধন্যবাদ।